নমস্কাৰ পোনপ্ৰথমতে সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল মাই ৰিচাৰ্জ আয়ুৰ্বেদা আসামলৈকে। আপোনালোকে যেতিয়া সৰু আছিল, সৰু থাকোঁতে তুলসীৰ লগত মৌ মিহলাই খাইছিল। এইটো তুলসী এবিধ বনৌষধি আপোনালোকে সকলোৱে জানে। আজি এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ এটা জবৰদস্ত তথা পপুলাৰ প্ৰডাক্ট মাই তুলসীৰ বিষয়ে কিছু কথা ক'বলৈ চেষ্টা কৰিম। মাই তুলসীত কি উপাদান আছে, লগতে মাই তুলসী ব্যৱহাৰ কেনেকৈ কৰিব লাগে বা মাই তুলসীৰ বেনিফিট কেনেকুৱা আছে, সেই সম্পৰ্কে কিছু কথা এই ভিডিঅ'ৰ জৰিয়তে চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। গতিকে অকণো পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰা হওক। এতিয়া মই আপোনালোকক মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসীৰ প্ৰডাক্টটোত কি ইনগ্ৰিডিয়েণ্টছ আছে বা কি উপাদান আছে সেই সম্পৰ্কে কিছু কথা ক'বলৈ চেষ্টা কৰিম। মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসীটো মূলতঃ 5বিধ তুলসীৰে গঠিত বা 5বিধ তুলসী আছে বুলি ক'ব লাগিব। প্ৰথমটো হ'ল শ্যাম তুলসী মানে কৃষ্ণ তুলসী, ছেকেণ্ড ৰাম তুলসী, থাৰ্ড বিষ্ণু তুলসী, 4 নম্বৰ বন তুলসী, 5 নম্বৰ নিম্বু তুলসী। এই 5বিধ তুলসী উপাদানেৰে মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ যিটো মাই তুলসী প্ৰডাক্ট আছে সেই প্ৰডাক্টটো তৈয়াৰ কৰা হৈছে। মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ প্ৰডাক্ট মাই তুলসী দৰৱৰ বেনিফিট অৰ্থাৎ কি লাভ হয় এই প্ৰডাক্টটো ইউজ কৰিলে সেই সম্পৰ্কে চমুকৈ অকণমান ক'বলৈ বিচাৰিছোঁ। প্ৰথমটো লাভ হ'ল মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসী দৰৱটো ইউজ কৰিলে আপোনালোকে মেলেৰিয়া, স্বাইন ফ্লু, কাফ মানে কাহ এনেকুৱা ধৰণৰ যিবিলাক বেমাৰ হয় সেই বেমাৰৰ পৰা কিছু পৰিমাণে পৰিত্ৰাণ পোৱা যায়। 2 নম্বৰ বেনিফিট হৈছে মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসী যোনটো প্ৰডাক্ট আছে, মাই তুলসী দৰৱ যিটো প্ৰডাক্ট আছে সেই প্ৰডাক্টটো যদি আপোনালোকে ৰেগুলাৰ ইউজ কৰে, আপোনালোকৰ যিবিলাক শ্বাস প্ৰশ্বাসৰ যিবিলাক সমস্যা সেই সমস্যাবিলাক যথেষ্টখিনি নোহোৱা কৰাত সহায় কৰে। অৰ্থাৎ আপোনাৰ যিটো ৰেছপিৰেটৰী ছিষ্টেম আছে, অৰ্থাৎ শ্বাস প্ৰশ্বাসৰ যিটো ছিষ্টেম সেই ছিষ্টেমটো হেল্ডি কৰি ৰখাত বা ষ্ট্ৰং কৰি ৰখাত মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসী দৰৱটোৱে যথেষ্টখিনি সহায় কৰে। 3 নম্বৰ বেনিফিট হৈছে মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ যদি আপোনালোকে মাই তুলসী দৰৱটো ইউজ কৰি থাকে তেতিয়া আমাৰ শৰীৰৰ যিটো ইমিউনিটি ছিষ্টেম অৰ্থাৎ ৰোগ প্ৰতিৰোধক ক্ষমতা সেই ক্ষমতাটো যথেষ্ট পৰিমাণে বৃদ্ধি কৰাত সহায় কৰে। অৰ্থাৎ মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ যদি আপোনালোকে মাই তুলসীটো ৰেগুলাৰ যদি ইউজ কৰি থাকে, সেই ইউজ কৰি থকাৰ ফলত আমাৰ যিবিলাক শৰীৰত হ'ব লগা বেমাৰ সেই বেমাৰৰ প্ৰতিৰোধ কৰাত যথেষ্টখিনি সহায় কৰে। 4 নম্বৰ বেনিফিট হৈছে মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসী যদি ইউজ কৰে আপোনালোকৰ মধুমেহ ৰোগ অৰ্থাৎ ডায়েবেটিছ বুলি কোৱা হয় সেই ডায়েবেটিছৰ দৰে ভয়ানক ৰোগবিলাকৰ পৰা পৰিত্ৰাণ পোৱাটো কিছু পৰিমাণে সহায় কৰে। 5 নম্বৰ বেনিফিটটো হৈছে হেল্ডি হাৰ্ট। আপোনালোকে যদি মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসী প্ৰডাক্টটো ইউজ কৰি থাকে তেতিয়াহ'লে আপোনাৰ যে হাৰ্টৰ যিবিলাক সমস্যা সেই সমস্যাবিলাকৰ পৰা পৰিত্ৰাণ পাব, লগতে আপোনাৰ হাৰ্টটো হেল্ডি অৰ্থাৎ আপোনাৰ হাৰ্টটো ষ্ট্ৰং কৰি ৰখাটো সহায় কৰিব, লগতে আপোনাৰ হাৰ্টৰ যিটো ব্লাড ফ্ল'টো কণ্ট্ৰল কৰি ৰখাত অৰ্থাৎ ৰেগুলাৰ কৰি ৰখাত সহায় কৰিব। 6 নম্বৰ বেনিফিটটো হৈছে মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসীটো যদি আপোনালোকে ইউজ কৰি থাকে আপোনালোকৰ শৰীৰৰ যেনে ভাগৰ লগা সমস্যা, ষ্ট্ৰেছ, টেনশ্যন এইবিলাক আপোনাৰ শৰীৰৰ পৰা নাইকিয়া কৰি তোলাত সহায় কৰিব। 9 নম্বৰ বেনিফিট হৈছে মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসী প্ৰডাক্টটোৰ যদি আপোনালোকৰ কেতিয়াবা কিবা কাম কৰোঁতে হাতত বা আঙুলি যদি কাটে তেতিয়াহ'লে কেইটামান যদি আপোনালোকে মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসীটো যদি সেই অংশত লগাই দিয়ে সেই আপোনালোক কটা অংশটো অতি সোনকালে শুকাই দিয়াটো যথেষ্টখিনি সহায় কৰে। আৰু লগতে এটা আপোনাৰ বেনিফিট হ'ব যে সেই ঠাইটুকুৰাত কোনো ধৰণৰ ইনফেকশ্যন হোৱাৰ চান্স নাথাকে। 10 নম্বৰ বেনিফিট হৈছে মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসীটো যদি আপোনালোকে ৰেগুলাৰ ইউজ কৰি থাকে তেতিয়াহ'লে আপোনাৰ ছালৰ তথা চুলিৰ যোনটো হেল্থ সেইটো আপোনাৰ যথেষ্টখিনি উন্নত হ'ব। অৰ্থাৎ চুলি আপোনালোকৰ শ্বাইনিং আহিব আৰু ছালটো স্মুথ তথা শ্বাইনিং অনাত যথেষ্টখিনি সহায় কৰিব মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসী প্ৰডাক্টটোৱে। এইকেইটাই আছিল প্ৰধান বেনিফিট। এতিয়া আপোনালোকক ইউজেছ সম্পৰ্কে ক'বলৈ বিচাৰিম। আপোনালোকে ৰাতিপুৱা আৰু গধূলি 2 টাইম আপোনালোকে ল'ব পাৰে মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ মাই তুলসী প্ৰডাক্টটো। এতিয়া আপোনালোকক মই দামৰ বিষয়ে ক'বলৈ আহিম। মাই ৰিচাৰ্জ আয়ুৰ্বেদাৰ যোনটো মাই তুলসী প্ৰডাক্ট আছে সেই প্ৰডাক্টটো আপোনালোকে 20 ml পেকত উপলব্ধ হ'ব।
সেইটো আপোনালোকৰ MRP হৈছে 210 যদি আপোনালোকৰ নিজৰ ID থাকে তেতিয়াহলে আপোনালোকে ডিস্ট্ৰিবিউটৰ প্ৰাইজত পাব এইটোৱে আছিল আজিৰ ভিডিও যদি আপোনালোকৰ ভিডিওটো ভাল লাগিল তেতিয়া ভিডিওটো এটা লাইক কমেন্ট শেয়াৰ আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব বুলি আশা থাকিল আজি লৈছো ধন্যবাদ